নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ গোবিন্দ নেষ্ঠ বাস্তু এক্সপাৰ্ট নোমিয়েলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহৰ সম্পৰ্কে আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত ৰাৱণ সংহিতাৰ এটা অত্যন্ত চমৎকাৰী প্ৰয়োগৰ সম্পৰ্কে ক'বলৈ আগবাঢ়িছে বন্ধুসকল আমাৰ যিবিলাক সমস্যা থাকে সেই সমস্যাৰ উপায়বিলাক প্ৰকৃতিৰ মাজতে থাকে প্ৰকৃতিৰ মাজতে এনে কিছুমান বস্তু আছে যিয়ে আমাৰ ইচ্ছা পূৰ্তিত সহায় কৰে দেহৰ ৰোগ দূৰ কৰাত সহায় কৰে জীৱনৰ বাধা বিঘিনি সমস্যা দূৰ কৰাত সহায় কৰে সেয়া গছৰ পাত হ'ব পাৰে গছৰ কৃপা হ'ব পাৰে গছৰ গুটি হ'ব পাৰে যাক ভালকৈ প্ৰয়োগ কৰি আমি নিজৰ জীৱনৰ বাধা বিঘিনি সমস্যা দূৰ কৰি ল'ব পাৰোঁ বন্ধুসকল আজিও মই তেনে এটা প্ৰকৃতিত উৎপন্ন হোৱা এনেকুৱা এটা বস্তুৰ সম্পৰ্কে এনেকুৱা এটা প্ৰয়োগৰ সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ যিটো বস্তু আপোনালোকে প্ৰত্যেকে দেখিছে কিন্তু তাক কেনেকৈ প্ৰয়োগ কৰিব লাগে সেই বিষয়ে কিন্তু বহুতেই নাজানে বন্ধুসকল প্ৰকৃতিত এনে কিছুমান চমৎকাৰী বস্তু আছে যাক যদি আমি ভালকৈ প্ৰয়োগ কৰোঁ তেন্তে সেই বস্তুৱে কিন্তু আমাৰ জীৱনলৈ সুখ সমৃদ্ধি কঢ়িয়াই আনিব পাৰে যিটো বস্তুৰ সম্পৰ্কে আজি মই আপোনালোকক ক'বলৈ আগবাঢ়িছোঁ সেই বস্তুটো যদি আপোনালোকে মই কোৱা ধৰণে ঘৰত ৰাখে তেন্তে আপোনালোকৰ জীৱনৰ পৰা বাধাৰ বিঘিনি সমস্যা এটা এটাইকৈ নাইকিয়া হৈ যাব আপোনাৰ আৰ্থিক সমস্যা যদি ঘৰত অলৰেডি হৈ আছে সেই আৰ্থিক সমস্যাৰ পৰা মুক্তিলাভ হ'ব যদি ঋণ ধাৰৰ সমস্যাত পৰি আছে বহু চেষ্টা কৰি আপুনি ঋণৰ বুজাৰ পৰা মুক্ত হ'ব পৰা নাই এই উপায়টো যদি আপুনি কৰি লয় তেন্তে আপোনালোকৰ জীৱনৰ পৰা ঋণ ধাৰৰ সমস্যাও দূৰ হ'ব যে এই বস্তুটো ইমানেই চমৎকাৰী যদি আপোনালোকে ভালকৈ এই প্ৰয়োগটো কৰে নিশ্চিতভাৱে আপোনালোকে ইয়াৰ পৰা ভাল ফল লাভ কৰিবই কৰিব তাৰোপৰি যদি আপোনালোকৰ ঘৰত কোনোবা শিক্ষিত ল'ৰা ছোৱালী আছে যদি তেওঁলোকৰ চাকৰি বাকৰিৰ ক্ষেত্ৰত বাধা বিঘিনি আছে গ্ৰহৰ দুখ আছে তেনেস্থলতো আপোনালোকে এই উপায়টোৱে সহায় কৰিব তাৰ লগতে আপোনালোকৰ ঘৰত যদি বেছিকৈ ৰোগ ব্যাধি হৈ থাকে শত্ৰুৰ নজৰ আপোনাৰ ঘৰৰ ওপৰত আছে তেতিয়াও আপোনালোকক ঘৰখনক এই বস্তুটোৱে ৰক্ষা কৰিব তাৰোপৰি যদি আপোনালোকৰ ল'ৰা ছোৱালী শিক্ষাত দীক্ষাৰ ক্ষেত্ৰত বাধা আহি থাকে ভালকৈ আপোনালোকৰ ল'ৰা ছোৱালীয়ে শিক্ষা গ্ৰহণ কৰিব নোৱাৰে পঢ়াখিনি পাহৰি থাকে বা শিক্ষাৰ ক্ষেত্ৰত উন্নতি লাভৰ ক্ষেত্ৰত সমস্যা হৈছে সেই ক্ষেত্ৰতো আপোনালোকক এই বস্তুটো সহায় কৰিব তাৰোপৰি ঘৰৰ ব্যক্তিসকলৰ মানসিক বল আৰু স্বাস্থ্য ভালে ৰখাটো এই বস্তুটো সহায় কৰিব যিহেতু এই বস্তুটোৰ ওপৰত আদি শক্তিৰ এটা ৰূপ ভ্ৰামৰি মাতাৰ বিশেষ আশীৰ্বাদ আছে গতিকে এই বস্তুটো আমি যদি মই কোৱা ধৰণে আপোনালোকে ৰাখে তেন্তে ইয়াৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিবই কৰিব তেনেকুৱা এটা বস্তু হৈছে মৌ মাখিয়ে এৰি যোৱা মৌ শাক কিন্তু বন্ধুসকল সেই মৌৰ চাকটো মৌ মাখিয়ে এৰি যাব লাগিব আপোনালোকে নিজে পাৰি আনিলে কিন্তু তাৰ পৰা কোনো ধৰণৰ আপোনালোকৰ ফল লাভ নহ'ব আপোনালোকে এই বস্তুটো নিজে বিচাৰিব লাগিব যে মৌ মাখিয়ে নি এৰি থৈ যোৱা বাঁহ আপোনালোকে ক'ত পাব আৰু সেই বাঁহটো আপোনালোকে বেছি নালাগে অকণমান এটা টুকুৰা আপোনাক প্ৰয়োজন হ'ব কিন্তু আপোনালোকে নিজে যদি পাৰি লয় মৌখিনি খেদি লয় বা আপোনালোকে মৌ জোল খাবৰ কাৰণে মৌ বাঁহটো ভাঙি দিয়ে তাৰ পৰা কিন্তু আপোনাৰ কোনো ধৰণৰ ফল লাভ নহ'ব যিটো মৌচাক মৌ মাখি এৰি গৈছে তেনে মৌচাকৰ টুকুৰা এটা আপোনাক প্ৰয়োজন হ'ব বন্ধুসকল এইখিনিতে এটা কথা কৈ থওঁ যে বহুতে বহুতে নিজৰ ঘৰত মৌ মাখি পালন কৰে যাক এগ্ৰিকালচাৰ বুলি কোৱা হয় তাৰ পৰা কিন্তু আপোনালোকে বাঁহ আনিলে তাৰ পৰা কোনো ধৰণৰ আপোনালোকৰ ফাইদা নহ'ব বা লাভ নহ'ব কিয়নো সেয়া প্ৰকৃতিত উৎপন্ন হোৱা বস্তু নহয় সেয়া নিজে কোনোবাই পুহিবৰ কাৰণে ঘৰত ৰাখি থৈছে সেই বস্তুটোৱে কিন্তু আপোনাক ইয়াৰ ভাল ৰিজাল্ট দিব নোৱাৰিব আপোনালোকৰ প্ৰয়োজন হ'ব মৌ মাখিয়ে এৰি যোৱা মৌচাকৰ সৰু টুকুৰা এটা আৰু সেই মৌ বাঁহৰ টুকুৰাটোৱে আপুনি এটা অত্যন্ত চমৎকাৰী প্ৰয়োগ কৰিব পাৰে যদি আপোনালোকে তেনেকুৱা কোনো মৌচাকৰ টুকুৰা এটা সংগ্ৰহ কৰিব পাৰে তেন্তে বৃহস্পতিবাৰৰ দিনা আপোনালোকে সেই টুকুৰাটো কোনো এখন সৰু ৰঙা কাপোৰ ৰাখিব ৰাখি তাত অলপমান হালধি বেছি নহয় অলপ এক চামুচমান হালধি আৰু অকণমান কৰ্পূৰ আপোনালোকে তাত দি দিব দি তাৰ এটা টোপোলা নিৰ্মাণ কৰিব টোপোলা নিৰ্মাণ কৰি নিজৰ হাতত ৰাখি মই আপোনালোকে এটা মন্ত্ৰ দিছোঁ এই মন্ত্ৰটো আপোনালোকে এঘাৰ বাৰ জপ কৰিব বন্ধুসকল এই মন্ত্ৰটো ভ্ৰামৰি মাতাৰ মন্ত্ৰ মা আদি শক্তিৰ এটা ৰূপ হৈছে ভ্ৰামৰি মাতা ভ্ৰামৰি মাতাৰ মন্ত্ৰ এই মন্ত্ৰটো মই আপোনালোকৰ স্ক্ৰীণত দি দিছোঁ মন্ত্ৰটো হৈছে ওম দ্ৰোং ভ্ৰামৰি দেৱী মম বাধা না ছয় না ছয় হোং ফট ওম দ্ৰোং ভ্ৰামৰি দেৱী মম বাধা না ছয় না ছয় হোং ফট এই মন্ত্ৰটো আপোনালোকে হাতত সেই মৌচাকৰ টোপোলাটো ৰাখি এই মন্ত্ৰটো এঘাৰ বাৰ আপোনালোকে জপ কৰিব তাৰপিছত সেই টোপোলাটো আপোনালোকে নি আপোনাৰ ঘৰৰ য'ত আপুনি পইচা ৰাখে সেই স্থানটো ৰাখি থ'ব পাৰে বা আপুনি নিজৰ মুখ্য দুৱাৰৰ ওপৰতো ওলোমাই ৰাখিব পাৰে বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে গম পালে যে প্ৰকৃতিত এনে কি বস্তু আছে যাৰ জৰিয়তে আমি নিজৰ জীৱনৰ সমস্যাসমূহ সহজে দূৰ কৰি ল'ব পাৰোঁ যিহেতু এই বস্তুটোৰ ওপৰত মা ভ্ৰামৃ দেৱীৰ বিশেষ কৃপা থাকে গতিকে এই বস্তুটো দৈৱিক কৃপাদৃষ্টি লাভ কৰিবৰ কাৰণে দেৱতাৰ কৃপাদৃষ্টি লাভৰ কাৰণে মা লক্ষ্মী এটা স্বৰূপ ভ্ৰামৰি মাতাৰ কৃপাদৃষ্টি লাভ কৰিবৰ কাৰণে আমি প্ৰয়োগ কৰিব পাৰোঁ আৰু এই প্ৰয়োগটো যদি আপোনালোকে মই কোৱা ধৰণে কৰে নিশ্চয় ইয়াৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব কিন্তু এইখিনিতে এটা কথা আপোনালোকক কৈ থওঁ যদি আপোনালোকে এই বস্তুটো ঘৰত ৰাখে তেন্তে কিন্তু আপোনালোকে প্ৰত্যেক শুক্ৰবাৰৰ দিনা নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগিব শুক্ৰবাৰৰ দিনা আপোনাৰ ঘৰত কোনো কাৰণতে আপোনালোক মাছ মাংস ডিম ইত্যাদিবিলাক খাব নোৱাৰিব যদি আপোনালোকে সম্পূৰ্ণ প্ৰয়োগ কৰি এই বস্তুটো আপোনাৰ ঘৰত ৰাখে বন্ধুসকল আশা কৰিছোঁ আপোনালোকে গম পালে যে প্ৰকৃতিৰ এনে কি বস্তু বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে গম পালে যে আমি কিছুমান প্ৰকৃতিত থকা বস্তুৰ জৰিয়তে কিদৰে আমাৰ নিজৰ জীৱনৰ সমস্যাসমূহ দূৰ কৰি ল'ব পাৰোঁ আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ বিষয়টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ